Namaskar, Sagotam Sarasu, Tiratu, Studio, my Pranchal Protim Hazorica. A Homer Astati, Emuhutor Hobatuko, Dangor, Kobotu, Ami Apolkok Zonaso. Congress of Prapotet Takurise, Ripun Borai. Sonia Gandhiloi, Ripun Borai, Predon Kurise, Dui Pristazura Potet Takwatra. Potet Takwatra, Ripun Borar, Congress of Birote, Bohuketa Pisprogovichu. Trinamool Congress of Jukdan or Hombabana Borar. Heotiako, Rajo Hoban Nirbasol, Prasto Husil, Ripun Bora. বিরোধীৰ উমৈহতীয়া প্ৰাৰ্থী আছিল ৰিপুন বৰা অসম প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি প্ৰাক্তন শিক্ষামন্ত্ৰী ৰিপুন বৰা আৰু এনেধৰণে ৰিপুন বৰাই কংগ্ৰেছ ত্যাগ কৰাৰ সিদ্ধান্ত হঠাৎ উল্লেখ কৰিছে পদত্যাগ পত্ৰ সোনিয়া গান্ধীলৈ প্ৰেৰণ কৰিছে দুই পৃষ্ঠা জোৰা এই পদত্যাগ পত্ৰ যত তেওঁ বিভিন্ন অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছৰ ভিতৰ সুৰাত কি চলি আছে সেইখিনি কথাও ৰিপুন বৰাই সেই পদত্যাগ পত্ৰত উল্লেখ কৰিছে Gupon Mitriali as a BCP Hote, He Kota Ule Kurisato, Ekanko, Congress Senator, Congressor I Pontorot, a Gupon Mitriali, Dirgodin Dori Solio Horobizuk, Ripun Borar, Prakton Hankot, Prote Congressor Prakton Hobapoti, Rajor Prakton Hikamotri, Ripun Borai, Obohekot, Congress Tol Tiakuril, Ripun Bora Kot Zabo, Kota Se He, Homogrobicotulo, Jolpona Golpona Soliasil, Hotaj and Ripun Bora, Antrodan Hoporisil, Ripun Borar Mobile Switch Shop Hoporisil. আৰু তাৰ মাজতে সকলোৰে মাজত সৰসৰ কেন্দ্ৰবিন্দু হৈ আছিল ৰিপুন বৰা আৰু কে মুহূৰ্তমান পূৰ্বে হঠাৎ এই পদত্যাগ পত্ৰখন সন্মুখলৈ আহিল যিখন পদত্যাগ পত্ৰ সোনিয়া গান্ধীলৈ লিখিছে ৰিপুন বৰাই তেওঁ কংগ্ৰেছৰ পৰা পদত্যাগ কৰাৰ কথা উল্লেখ কৰিছে সেই পত্ৰখনত আৰু ৰিপুন বৰাই কংগ্ৰেছৰ বিৰুদ্ধে বহুকেইটা বিস্ফোৰক অভিযোগ আনিছে এই পদত্যাগ পত্ৰখনত তৃণমূল কংগ্ৰেছত এতিয়া যোগদান কৰাৰ সম্ভাৱনা আছে ৰিপুন বৰাই খেউতিয়াকৈ ৰাজ্যসভা নিৰ্বাচনত পৰাস্ত হৈছিল ৰিপুন বৰা বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী আছিল ৰিপুন বৰা অসম প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি প্ৰাক্তন সাংসদ প্ৰাক্তন শিক্ষামন্ত্ৰী ৰিপুন বৰা আৰু তেওঁ অৱশেষত কংগ্ৰেছ ত্যাগ কৰিছে উল্লেখযোগ্য যে বিভিন্ন কথা চৰ্চাত আছিল আৰু বিশেষকৈ অসম জাতীয় পৰিষদৰ উপসভাপতি তুলু আহমেদে ৰিপুন বৰাৰ বিৰুদ্ধে মন্তব্য প্ৰদান কৰিছিল ৰিপুন বৰাক তেওঁ মিছলীয়া আখ্যা দিছিল আৰু এক প্ৰকাৰ দৰদাম চলা বুলি অভিযোগ উত্থাপন কৰিছিল তুলু আহমেদে ৰিপুন বৰাৰ বিৰুদ্ধে সেই দৰদাম আছিল আম আদমি পাৰ্টি আৰু তৃণমূল কংগ্ৰেছৰ সৈতে কিন্তু অৱশেষত দৰদাম মিলিল তৃণমূল কংগ্ৰেছৰ সৈতে সেই কথাও তেওঁ উল্লেখ কৰিছে আৰু ৰিপুন বৰাই বৰ্তমান কলকাতাত বাহৰ পাতি থকা বুলি কৈছে ইয়া অৱশ্যে তেওঁৰ নিজা মন্তব্য ৰিপুন বৰাৰ তৰফৰ পৰা এই সন্দৰ্ভত কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া হোৱা নাই কিন্তু তেওঁ এটাই মাত্ৰ বিশেষ বাৰ্তা দিছে সেই বাৰ্তাটোৱে হৈছে পদত্যাগ পত্ৰৰ বাৰ্তা সেই পদত্যাগ পত্ৰখন তেওঁ সোনিয়া গান্ধীলৈ প্ৰেৰণ কৰিছে আৰু কংগ্ৰেছ দলৰ পৰা তেওঁ পদত্যাগ কৰিছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছে অধিক জনাবলৈ বিপুল বৰ্মন ডাঙৰ খবৰ অসমৰ ৰাজনীতিৰ বাবে এই মুহূৰ্তত ৰাজনীতিৰ যিটো বিগ ব্ৰেকিং নিউজ ডাঙৰ খবৰ আৰু যি এটা পদত্যাগ পত্ৰ সোনিয়া গান্ধীলৈ প্ৰেৰণ কৰাৰ পিছতে আমাৰ সাংবাদিক হিচাপে তেখেতে সেই পত্ৰ আমালৈ দিছিলে আৰু আমি প্ৰথমটো ছেটেলাইট চেনেল যে নিউজ 18 অসম নৰ্থ ইষ্টে আমি পদত্যাগ দুই পেজৰ যি পদত্যাগ পত্ৰ আছিলে আমি ইতিমধ্যে ব্ৰেক কৰিলোঁ আৰু যিটো ৰিপুন বৰাৰ সম্পৰ্কত আপুনি সুন্দৰভাৱে কৈছে তথাপি ময়ো ক'ব বিচাৰিছোঁ যে তেখেতে 1976ৰ পৰাই ছাত্ৰ অৱস্থাৰ পৰাই তেখেতে কংগ্ৰেছৰ সৈতে জড়িত আছিলে আৰু পৰৱৰ্তী সময়ত তেখেতে গহপুৰ বিধানসভা সমষ্টিত 2001 চনত 2006 চনত আৰু 2011 চনত তেখেত তিনিবাৰ ক্ৰমাগতভাৱে জয়লাভ কৰি সেই সময়ত তৰুণ গগৈ মন্ত্ৰীসভাৰ তেখেতে শিক্ষামন্ত্ৰীৰ দায়িত্বত আছিলে আৰু পৰৱৰ্তী সময়ত 2016 চনৰ যে 2011 চনৰ নিৰ্বাচনৰ পিছতে তেখেতে তেখেতৰ পত্নী মণিকা বৰাকো সেই গহপুৰ বিধানসভা সমষ্টিৰ পৰা জয়লাভ কৰি আনিব পাৰিছিলে আৰু সেইগৰাকী ৰিপুন বৰাই আপোনাৰ পৰৱৰ্তী সময়ত 6 বছৰৰ বাবে ৰাজ্যসভাৰো সাংসদ আছিলে নিশ্চয় বিপুল বৰ্মন নিশ্চয় সেই কথাখিনি অত্যন্ত গুৰুত্বপূৰ্ণ কথা আৰু পূৰ্বৰ কথা যিহেতু আপুনি উল্লেখ কৰিছে ইতিহাসৰ কথা কিন্তু সমান্তৰালভাৱে আমি যদি চাওঁ বৰ্তমান প্ৰেক্ষাপটত যি দুলু আহমেদৰ বক্তব্য আহিছে ৰিপুন বৰাৰ তৃণমূল কংগ্ৰেছৰ সৈতে দৰদাম হ'ল আৰু দৰদামত এই সমগ্ৰ বিষয়টো নিষ্পত্তি হৈছে বুলি আমি গম পাইছোঁ এতিয়া ৰিপুন বৰা কি তৃণমূল কংগ্ৰেছত যোগদান কৰিব নেকি বিপুল বৰ্মন হয় আমি 100% চিয়ৰ বুলিয়ে ক'ব পাৰোঁ কাৰণ আজি পুৱাৰ ভাগতে তেখেতে ইয়াৰ পৰা গুৱাহাটীৰ পৰা গৈ কলকাতা বিমানবন্দৰত অৱতৰণ কৰিছে সুভাষ চন্দ্ৰ বসু এয়াৰপৰ্টত আৰু তাৰপিছত এতিয়া তেখেতে পদত্যাগ পত্ৰ তেখেতে সোনিয়া গান্ধীলৈ প্ৰেৰণ কৰিছে আৰু কিছু সময় পিছতে তৃণমূল কংগ্ৰেছৰ যি সভানেত্ৰী মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী সাক্ষাৎ কৰিব আৰু হয়তো দুই এদিনৰ ভিতৰতে তেখেতে টি এন চিত যোগদান কৰিব কাৰণ কিয় ইয়াৰ আগতে চাওক যদি মেঘালয়ৰ মুখ্যমন্ত্ৰী মুকুল চাংমাও যোগদান কৰিছিলে আমাৰ অসমৰ শিলচৰ
লোকসভাৰ সাংসদ আছিলে প্ৰাক্তন আৰু প্ৰাক্তন বিধায়িকা আছিলে শিলচৰৰ সুস্মিতা দেৱ সন্তোষ মোহন দেৱৰ জীয়ৰী তেখেতেও তৃণমূল কংগ্ৰেছত যোগদান কৰিছিলে গতিকে তাৰ পিছতে হয়তো পৰৱৰ্তী নেতা হিচাপে অসমৰ পৰা এই ৰিপুণ বৰাই যোগদান কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু কিছু সময় পিছতে আমি তেখেতৰ সৈতে কথা পাতিব পাৰিম আমি তেখেতৰ পদত্যাগ পত্ৰ যেতিয়া সোনিয়া গান্ধীলৈ ৰিপুণ বৰা আপুনি লাইনত থাকক আমাৰ সৈতে আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাও আছে বৰ্তমান নিউজ ৰুমৰ পৰা লাইভত পাৰ্থজ্যোতি বৰা যিহেতু ডাঙৰ খবৰটো ইতিমধ্যে আমি জনালোঁ দৰ্শকসকলৰ বাবে কিন্তু তৃণমূল কংগ্ৰেছত আনুষ্ঠানিকভাৱে যোগদানৰ যি প্ৰসংগ উত্থাপন হৈছে দৰ দাম চলিছিল তৃণমূল কংগ্ৰেছৰ সৈতে সেয়া মিলি ল'ব শেষত আৰু এতিয়া ৰিপুণ বৰা ক'ত আছে কলকাতাত আছে বুলিও একাংশই কৈছে আপোনাৰ লগত কি কি শেহতীয়া আপডেট আছে প্ৰাঞ্জল এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে ৰিপুণ বৰাই অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছ আনুষ্ঠানিকভাৱে যোগদান কৰিলে অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছৰ যিটো টুইটাৰৰ ভেৰিফাইড পেজ সেই পেজটোত ইতিমধ্যে উল্লেখ কৰা হৈছে ডিলাইটেড টু ৱেলকাম ৰিপুণ বৰা ফৰ্মাৰ মিনিষ্টাৰ অফ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট মিনিষ্টাৰ অফ এডুকেশ্যন ইন আছাম ফৰ্মাৰ ৰাজ্যসভা এম পি ফৰ্মাৰ প্ৰেচিডেণ্ট অফ আছাম আছাম প্ৰদেশ কংগ্ৰেছ কমিটি অৰ্থাৎ ৰিপুণ বৰাই আনুষ্ঠানিকভাৱে কংগ্ৰেছত যোগদান কৰিলে দৰ্শকে যদি দেখা পাইছে এইটো টুইট এই টুইটটো আৰু ইয়াত কিছু টুইটৰ তলতে কিছু ফটো সংলগ্ন কৰি দিয়া হৈছে এই ফটোত দেখা পোৱা গৈছে ৰিপুণ বৰা আৰু অভিজিৎ বেনাৰ্জী কংগ্ৰেছৰ জ্যেষ্ঠ ক্ষমা কৰিব টি এম চিৰ জ্যেষ্ঠ নেতা অভিজিৎ বেনাৰ্জী আৰু এইখন ফটো চাওক প্ৰাঞ্জল এইখন ফটো চাওক এইখন ফটো যদি দৰ্শকে দেখা পাইছে এই ফটোখনত ৰিপুণ বৰাক দেখা পোৱা গৈছে অভিজিৎ বেনাৰ্জীক দেখা পোৱা গৈছে ৰিপুণ বৰাৰ পুত্ৰক দেখা পোৱা গৈছে আৰু ৰিপুণ বৰাৰ পত্নী প্ৰাক্তন বিধায়িকা মণিকা বৰাক দেখা পোৱা গৈছে গতিকে এই মুহূৰ্তত মণিকা বৰা আৰু পুত্ৰই আনুষ্ঠানিকভাৱে টি এম চি যোগদান কৰিছেনে নাই সেয়া আমাৰ হাতত সেই তথ্য আহি পৰা নাই কিন্তু এই অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছৰ যিটো টুইটাৰ একাউণ্ট সেই টুইটাৰ একাউণ্টটোত স্পষ্টকৈ লিখা আছে ৰিপুণ বৰাই তৃণমূল কংগ্ৰেছ জইন কৰাৰ প্ৰসংগটো অৰ্থাৎ আজিৰ দিনটোতে সমগ্ৰ ঘটনাসমূহ ঘটিলে ৰাতিপুৱা 8 বজাত এখন ইণ্ডিগ' বিমানযোগে ৰিপুণ বৰা পুত্ৰ আৰু পত্নীসহ কলিকতাত উপস্থিত হৈছিলে আৰু তাৰপিছত তেওঁ টি এম চিৰ শীৰ্ষ নেতৃত্বৰে আলোচনা মিলিত হৈছিলে পদত্যাগ পত্ৰ সোনিয়া গান্ধীলৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ প্ৰেৰণ কৰাৰ পিছত আনুষ্ঠানিকভাৱে অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছত যোগদান কৰিছে সুস্মিতা দেৱে যিখিনি কাম কৰিছিলে একেধৰণৰ একে পদ্ধতিৰে যোগদান কৰিছে ৰিপুণ বৰাই তৃণমূল কংগ্ৰেছত মই মোৰ সৈতে সংযুক্ত হ'ব জ্যেষ্ঠ সাংবাদিক অসীম বৰা অসীম বৰা আপোনাক এই স্থানলৈ আহিবলৈ অনুৰোধ জনাম ইতিমধ্যে সকলো বাতৰি অকণ আগলৈ আহক ইতিমধ্যে সকলো বাতৰি আমি জনাই আছো প্ৰথম আমিয়ে ব্ৰেক কৰিছোঁ ৰিপুণ বৰাৰ এই যি পদত্যাগৰ কথা আৰু এই মুহূৰ্তত তেওঁ টি এম চিও জইন কৰিলে অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছ জইন কৰিলে কি ক'ব বিচাৰিব হয় আচলতে ৰিপুণ বৰাই বহুত আশা কৰিছিল এইবাৰ ৰাজ্যসভা আসনখন তেওঁ পাব আৰু তাৰ বাবে তেওঁ ইউডিএফৰ লগত তেওঁ আলোচনা কৰিছিল বা বিভিন্ন এটা ঐক্যবদ্ধ হিচাপে তেওঁ ওলাই যাব বুলি আশা কৰিছিল কিন্তু দেখা গ'ল যে এ ইউ ডি এফেই নহয় কংগ্ৰেছৰ বিধায়কেও তেওঁক বিশ্বাসঘাতকতা কৰিলে আৰু তেওঁ যিসকল নেতা যিসকল কংগ্ৰেছ প্ৰদেশ কংগ্ৰেছৰ নেতা সেইসকলৰ পৰা তেওঁ খুব এটা সমৰ্থন নেপালে বুলি তেওঁ অনুভৱ কৰে আৰু সেই যে এটা প্ৰতাৰণাৰ ৰাজনীতি হ'ল দলৰ ভিতৰতে আৰু তেওঁক একাষৰীয়া কৰাৰ এটা ৰাজনীতিও বহুদিনৰ পৰা চলি আহিছিল আৰু নিৰ্বাচনী ফলাফল ঘোষণাৰ পিছতেই বহুতে কৈছিল যে ৰিপুণ বৰাক আচলতে ধ্বংস কৰিবৰ বাবে ভূপেন বৰা লাগিছিল বা বিভিন্ন দলে ৰিপুণ বৰাক আঁতৰাই পঠাব খুজিছে হয়তো এই কথাবিলাকক লৈ তেওঁ এটা মানসিক চাপত আছিল আৰু তেওঁ দেখিলে যে কংগ্ৰেছৰ যিটো এটা বেয়া অৱস্থা বা প্ৰদেশ কংগ্ৰেছৰ যিটো এটা খাম খেয়ালি তেওঁ ভাবিলে যে যদি পৰাজয়ৰ পিছত হয়তো তেওঁ ৰাজনৈতিক বিকল্প ৰাজনৈতিক ভৱিষ্যত লৈ তেওঁ শংকা হ'ল আৰু পাৰ্থ এইখিনিতে ডাঙৰ প্ৰশ্ন এটা উত্থাপন হৈছে জানো আমি ৰাজনীতিৰ খেলখন ৰাজনীতিৰ এই পাক চক্ৰ বা ৰাজনীতিৰ পাশা খেলত কেনেকুৱা ধৰণৰ অংক চলে সুস্মিতা দেৱৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ তেওঁ তৃণমূল কংগ্ৰেছত গ'ল কাৰণ তেওঁ ৰাজ্যসভাৰ সাংসদৰ পদ পালে ৰিপুণ বৰাৰ ক্ষেত্ৰত তেনেধৰণৰ কি দৰ দাম হ'ব পাৰে কাৰণ আনুষ্ঠানিকভাৱে যোগদানৰ কথা আপুনি উল্লেখ কৰিছে আলোকচিত্ৰও দেখুৱাইছে আৰু তৃণমূল কংগ্ৰেছৰ টুইটাৰ পেজত সেইখিনি কথাও উল্লেখ কৰা হৈছে এতিয়া ৰিপুণ বৰাৰ কেনেধৰণৰ দৰ দাম হ'ব পাৰে ৰিপুণ বৰাই কি বিচাৰিব পাৰে কাৰণ একো নাপালে তেওঁ এনেই তৃণমূল কংগ্ৰেছত নাযায় নিশ্চিতভাৱে কিবা এটা ইয়াৰ আঁৰত থাকিব কাৰণ প্ৰাঞ্জল ৰাজনৈতিক দৰদাম কি হ'ব সেই বিষয়ে অসীম বৰাৰ সৈতে আলোচনা কৰিম মই আৰু এখন আলোকচিত্ৰ দেখুৱাব বিচাৰিছোঁ এই মুহূৰ্তত আৰু এখন আলোকচিত্ৰ যদি দৰ্শকে দেখা পাইছে ভালকৈ এই আলোকচিত্ৰ পিছৰ পৰ্যায়ত আমি আমাৰ স্ক্ৰীণত দেখুৱাম দৰ্শকে বুজিব পাৰিব এই আলোকচিত্ৰখনত দেখা পোৱা গৈছে অসীম বৰা আপুনিও যদি মন কৰে সুস্মিতা দেৱ ডেৰেকো ব্ৰিয়েন ৰিপুণ বৰা আৰু টি এম চিৰ জ্যেষ্ঠ নেতা অভিজিৎ বেনাৰ্জী আলোকচিত্ৰখনত দেখা পোৱা গৈছে অৰ্থাৎ এনেকুৱাও হ'ব পাৰে নেকি যিহেতু ৰাজ্যসভাৰ সাংসদ আছিলে ৰিপুণ বৰা আৰু ডেৰেকো ব্ৰিয়েনো ৰাজ্যসভাৰ সাংসদ আছিল আৰু সুস্মিতা দেৱে কংগ্ৰেছ ত্যাগ কৰাৰ পিছত তেওঁক ৰিৱাৰ্ড দিয়া হৈছে কংগ্ৰেছ ত্যাগ কৰাৰ পিছত তেওঁক টি এম চি যোগদান কৰাৰ পিছত টি এম চিৰ তেওঁ ৰাজ্যসভাৰ সাংসদ হিচাপে দিল্লীলৈ গৈছে এতিয়া প্ৰাঞ্জলে প্ৰশ্ন কৰিছে শত্ৰুঘ্ন সিন্হাই কংগ্ৰেছ ত্যাগ কৰি টি এম চি যোগদান কৰাৰ পিছত তেওঁক জিকাই পঠিওৱা হৈছে তেওঁ জয়লাভ কৰিছে আসানসোল সমষ্টিৰ পৰা সুস্মিতা দেৱে কংগ্ৰেছ ত্যাগ কৰাৰ পিছত তেওঁক ৰাজ্যসভালৈ প্ৰেৰণ কৰা হৈছে এতিয়া
রাজনৈতিক যে দরদামর কথা উল্লেখ করা হয়েছে, কি ধরনের রিওয়ার্ড কি ধরনের পুরস্কৃত করা হব রিপুন বরাক? আসলে রিপুন বরাৰ এজন জ্যেষ্ঠ নেতায় তৃণমূল কংগ্রেসে যোগদান করার এইটো নহয় যে তেওঁ জাস্ট এটা দলত গৈছে, গতিকে ডেফিনেটলি তেওঁ কিবা এটা বিচাৰিব আৰু সেই আশ্বাসটো তেওঁক দিব, কাৰণ তেওঁ কেইবাবাৰো সাংসদ, অসমৰ মন্ত্ৰী আছিল, প্ৰদেশ কংগ্ৰেছৰ সভাপতি আছিল, গতিকে নিশ্চয় মমতা বেনাৰ্জী বা টি এম চি জ্যেষ্ঠ নেতাসকলৰ লগত তেওঁ এটা দৰদাম হৈছে আৰু সেই দৰদামত হয়তো তেওঁ সন্তুষ্ট হৈছে বা টি এম চিও সেইটো অফাৰ দিছে। কিন্তু এটা কথা আমি ক'ব লাগিব যে টি এম চিৰ কাৰণে অসমত কিন্তু এজন গুৰুত্বপূৰ্ণ নেতা তেওঁলোকে বহুদিনৰ পৰা সন্ধানত আছিল, যে টি এম চিত অসমত এটা তেওঁলোকৰ এটা খোপনি ল'বৰ কাৰণে মমতা বেনাৰ্জীৰ দলে বহুদিনৰ পৰা চেষ্টা কৰিছিল। আমি মাজতে কৈছিলোঁ যে অখিল গগৈৰ লগতো যোগাযোগ চলিছিল, আনকি সাংসদ মিলিত হৈছিল, অখিল গগৈ কলিকতালৈ গৈছিল, বৈঠকত মিলিত হৈছিল, আৰু সাংসদ অজিত ভূঞাৰ লগতো তেনেকুৱা যোগাযোগ হৈছিল বুলি আমি শুনিছিলোঁ বা সেইধৰণৰ বাতৰি প্ৰকাশ হৈছিল। কিন্তু এতিয়া যিহেতু তৃণমূলৰ কাৰণে ৰিপুন বৰা হয়তো অসমৰ কাৰণে এটা ফিট নেতা হ'ব বুলি তেওঁলোকে ভাবিছে, কাৰণ ইয়াত এটা সাংগঠনিক ভেটি গঢ়িবৰ বাবে ৰিপুন বৰা হয়তো তৃণমূলৰ বাবে এজন যোগ্য নেতা হ'ব, কাৰণ ৰিপুন বৰাই দল চলোৱা ইয়াত অভিজ্ঞতা আছে, প্ৰদেশ কংগ্ৰেছ চলাইছে, গতিকে তেওঁৰ নেতৃত্বতে 50জনকৈ বিধায়ক নির্বাচিত হয়েছে, গতিকে রিপুন বরাক নিশ্চয় টি এম সির অসমত প্রয়োজন আছে, আর তার বিনিময় হয়তো রিপুন বরাক রাজ্যসভার টিকট দি জিকাই দিয়ে আর একো অসম্ভব নহয়। নয় কলিক পশ্চিমবঙ্গর পর রাজ্যসভালে জয়লাভ করে লই যার এক অবকাশ আছে, যেধরণে প্রাঞ্জল সুস্মিতা তৃণমূলের দায়িত্ব দিয়ার অবকাশ আছে। প্রশ্ন হয় তৃণমূলের ভেটি বা যে ফাউন্ডেশন তো গড়ি পাব না? আর একটা টুইট আমার সম্মুখে আর একটা টুইট আছে, আমার দর্শকে যদি দেখা পাইছে পিছর পর্যায়ত সেই টুইটটা আমি ভালকৈ দেখাম। এই টুইটটো হৈছে সুস্মিতা দেৱৰ অসীম, তেওঁ কৈছে, সুস্মিতা দেৱে কৈছে, আই ৱেলকাম ৰিপুন বৰাজী টু অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছ ফেমিলি, লুকিং ফৰৱাৰ্ড টু বিল্ডিং দি অৰ্গেনাইজেশ্যন টুগেডাৰ ইন আসাম। অর্থাৎ আপুনি যিটো কথাই কৈছিলে, তৃণমূল কংগ্ৰেছৰ অসমত এজন ডাঙৰ নেতাৰ, জ্যেষ্ঠ নেতাৰ লাগিছিলে, যিয়ে দলটো ধৰিব পাৰিব, যিয়ে দলটো গঢ় দিব পাৰিব। আগতে দীপেন পাঠক আছিল তৃণমূল কংগ্ৰেছৰ, তেওঁ জিকিছিলোঁ, কিন্তু পৰৱৰ্তী পৰ্যায়ত দেখা গ'ল যে তেওঁ কংগ্ৰেছৰ গ্ৰিপত আহি গ'ল বা তেওঁ তৃণমূলক অসমত সেই শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰিব নোৱাৰিলে। কিন্তু মমতা বেনাৰ্জী সদায় চকু ৰাখিছে অসমৰ ওপৰত, কাৰণ অসমত তৃণমূল কংগ্ৰেছ উত্থান হোৱাৰ বহুত সুবিধা আছে, কিন্তু বিভিন্ন কাৰণত অসমত সেই হয়তো যোগ্য নেতা এজন তেওঁলোকে পোৱা নাছিল, যদিও সুস্মিতা দেৱক তেওঁলোকে নিলে, কিন্তু সুস্মিতা দেৱ বৰাকৰ হেৰি, গতিকে বৰাকত হয়তো তেওঁ দলটো শক্তিশালী কৰিব, কিন্তু ব্ৰহ্মপুত্ৰ উপত্যকাত বা উজনিত তৃণমূল কংগ্ৰেছক উত্থান কৰিবলৈ হ'লে আমাৰ এই মেইন ষ্ট্ৰীমৰ এজন নেতা লাগিব যি দলটোক আগুৱাই লৈ যাব পাৰিব, যে অভিজ্ঞতা থাকিব। সেইফালৰ পৰা হয়তো তৃণমূল কংগ্ৰেছে ৰিপুন বৰাক ৰাইট চইচ হিচাপে লৈছে আৰু ৰিপুন বৰাই হয়তো সেই আশ্বাস দিছে, তাৰ বিনিময়ত সেই দলটোক উঠোৱাৰ বিনিময়ত হয়তো ৰিপুন বৰাক কিবা এটা পুৰস্কাৰ দিব, সেইটো আমি পৰৱৰ্তী পৰ্যায়ত নিশ্চয় গম পাওঁ। ডেৰেক ব্ৰেণ্ড বা সুস্মিতা দেৱে প্ৰলোভ মানে যথেষ্ট তেওঁক প্ৰলোভিত কৰিব কৰাৰ অৱকাশ আছে, দলটোলৈ নিমন্ত্ৰণ দিয়াৰ ক্ষেত্ৰত তেওঁলোকৰ অৱদান বা ভূমিকা থাকিব পাৰে। কিন্তু এই মুহূৰ্তত প্ৰাঞ্জল, আৰু দুটা মই তথ্য দিব বিচাৰিম, তাৰপিছত আমি সুস্মিতা দেৱ বা অন্যান্য ৰাজনৈতিক নেতাসকলৰ টেলিফোনত যোগাযোগ কৰিবলৈ চেষ্টা কৰিম। এই দুটা তথ্য হৈছে, আমি পুনৰ যদি সেই পদত্যাগ পত্ৰখনলৈ ঘূৰি যাওঁ, তেওঁ সেই পদত্যাগ পত্ৰখন দুটা অতি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছ দলৰ সন্দৰ্ভত। প্ৰথম অভিযোগটো হৈছে কংগ্ৰেছ দলে বিজেপিক প্ৰতিহত কৰাৰ বিপৰীতে কংগ্ৰেছ দলৰ জ্যেষ্ঠ নেতাসমূহ অন্তঃকণ্ডলত লিপ্ত হৈছিলে, অৰিয়াৰি লিপ্ত হৈছিলে, এজনে আনজনৰ বিৰুদ্ধে প্ৰতি অভিযোগ আনিছিলে, যিটো যাৰ ফলত দলটো যথেষ্ট ক্ষতি হৈছিলে। সেয়া কেৱল কেন্দ্ৰীয় নেতৃত্বৰ মাজতেই নহয়, সেয়া অসম প্ৰদেশ কংগ্ৰেছ কমিটিতো তেনেধৰণৰ অৰিয়াৰ অন্তঃকণ্ডল পৰিলক্ষিত হৈছিল, যাৰ কাৰণে যথেষ্ট বিতুষ্ট হৈ পৰিছিল বা ক্ষোভিত হৈ পৰিছিল ৰিপুন বৰা, এইটো এটা অভিযোগ। আৰু দ্বিতীয়টো অভিযোগ অতি গুৰুতৰ অভিযোগ, তেওঁ কৈছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ বহুকেইজন জ্যেষ্ঠ নেতাই এক সু সম্পৰ্ক বজাই ৰাখিছিলে বিজেপিৰ সৈতে, মূলত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে সু সম্পৰ্ক বজাই ৰাখিছে বা এতিয়াও তেওঁলোকৰ সু সম্পৰ্ক আছে। পদত্যাগ পত্ৰত এই দুটা গুৰুতৰ অভিযোগ ৰিপুন বৰাই উল্লেখ কৰিছে, কিন্তু তেওঁ ছোনিয়া গান্ধীলৈ এই পদত্যাগ পত্ৰখন প্ৰেৰণ কৰাৰ লগে লগেই গৈ যোগদান কৰিছে তৃণমূল কংগ্ৰেছত। অৱশ্যে আজি তৃণমূল কংগ্ৰেছত যোগদান কৰিবলৈ পুৱা 8 বজাতেই তেওঁ এখন বিশেষ বিমানৰ জৰিয়তে কলকাতাত গৈ উপস্থিত হৈছিল আৰু তাৰ পাছত এতিয়া বিয়লিৰ ভাগত আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছে যে তৃণমূল কংগ্ৰেছত ৰিপুন বৰাই যোগদান কৰিছে। অসমৰ ৰাজনীতিৰ বাবে সবাতোকৈ ডাঙৰ খবৰ, ধন্যবাদ জনাইছোঁ পাৰ্থ, আপোনাক বিপুলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, অসীমকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। তৃণমূল কংগ্ৰেছত যোগদান কৰিছে ৰিপুন বৰাই আৰু আনুষ্ঠানিকভাৱে এই কথা তৃণমূল কংগ্ৰেছৰ তৰফৰ পৰা উল্লেখ কৰা হৈছে, কেইবাখনো আলোকচিত্ৰ প্ৰকাশ কৰা হৈছে য'ত ৰিপুন বৰা আৰু তৃণমূল কংগ্ৰেছৰ নেতাসকলক দেখিবলৈ পোৱা গৈছে, মমতা বেনাৰ্জীও আছে তাত আৰু তৃণমূল কংগ্ৰেছৰ সাধাৰণ সম্পাদক অভিষেক বেনাৰ্জীৰ উপস্থিতিত যোগদান কৰিছে ৰিপুন বৰাই। তৃণমূলৰ ৰাজ্যসভাৰ সাংসদ অসমৰ সুস্মিতা দেৱো তাত উপস্থিত আছিল আৰু এই সমগ্ৰ প্ৰক্ৰিয়াৰ জৰিয়তে আগন্তুক দিনত অসমৰ ৰাজনীতিত এক বিশেষ পৰিৱৰ্তন অনাৰ কথা উল্লেখ কৰিছে ৰিপুন বৰাই। আগন্তুক দিনত ৰিপুন বৰাই অসমৰ ৰাজনীতিত তৃণমূল কংগ্ৰেছৰ জৰিয়তে পৰিৱৰ্তন আনিম বুলি কৈছে।
যি পৰিৱৰ্তন কংগ্ৰেছ আৰু বিজেপিৰ দ্বাৰা সম্ভৱ নহল সেই পৰিৱৰ্তন হেনো ৰিপুণ বৰাই তৃণমূল কংগ্ৰেছৰ দৰে আনিব এনেধৰণৰ বক্তব্য শুনিবলৈ পোৱা গৈছে আৰু সমান্তৰালভাৱে তেওঁ অভিযোগ পত্ৰত এই কথাটো উল্লেখ কৰিছে যে প্ৰদেশ কংগ্ৰেছৰ একাংশ নেতাৰ খাম খেয়ালি মনোভাৱ অৰিয়াৰি মনোভাৱ আৰু গোপন বুজাবুজি ভাৰতীয় জনতা পাৰ্টিৰ সৈতে যাৰ বাবে তেওঁ অসন্তুষ্ট হৈ আছিল যাৰ বাবে বিগত ৰাজ্যসভা নিৰ্বাচনত তেওঁ পৰাজিত হোৱা বুলি উল্লেখ কৰিছে সেয়েহে তেওঁ আনুষ্ঠানিকভাৱে তৃণমূল কংগ্ৰেছত যোগদান কৰিছে। আনফালে ৰিপুণ বৰাৰ কংগ্ৰেছ ত্যাগৰ পাছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কংগ্ৰেছৰ অন্তঃকণ দল সন্দৰ্ভত মন্তব্যৰ পৰা বিৰত থাকি মুখ্যমন্ত্ৰীয়ে ক'লে ৰিপুণ বৰাৰ দৰে কংগ্ৰেছে হেৰুৱালে আন বহুতকে। মুখ্যমন্ত্ৰীৰ বক্তব্য আহিছে ৰিপুণ বৰাই কংগ্ৰেছ ত্যাগ কৰা সন্দৰ্ভত। ৰিপুণ বৰাৰ কংগ্ৰেছ ত্যাগৰ পাছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কংগ্ৰেছৰ অন্তঃকণ দল সন্দৰ্ভত মন্তব্যৰ পৰা অৱশ্যে বিৰত আছে মুখ্যমন্ত্ৰীয়ে আৰু এই সমগ্ৰ প্ৰক্ৰিয়াৰ ক্ষেত্ৰত পোনপটীয়াকৈ বিশেষ কোনো মন্তব্য তেওঁ প্ৰদান কৰিব বিচৰা নাই বুলিও উল্লেখ কৰিছে। ইয়াৰ দলীয় বিষয় তেওঁলোকৰ নিজৰ কথা এনেধৰণে কৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিন্তু আমি ইতিমধ্যেই জনাইছোঁ আপোনালোকক সেই আলোকচিত্ৰসমূহ দেখুৱাইছোঁ ৰিপুণ বৰাই তৃণমূল কংগ্ৰেছত যোগদান কৰাৰ খবৰ অসমৰ ৰাজনীতিৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ এটা খবৰ। তৃণমূল কংগ্ৰেছত যোগদান ৰিপুণ বৰাৰ আজি পুৱাই বৰাই ৰাওনা হৈছিল কলকাতালৈ। তৃণমূল কংগ্ৰেছৰ সাধাৰণ সম্পাদক অভিষেক বেনাৰ্জীৰ উপস্থিতিত যোগদান কৰে ৰিপুণ বৰাই তৃণমূল কংগ্ৰেছত, য'ত উপস্থিত আছিল তৃণমূলৰ ৰাজ্যসভাৰ সাংসদ অসমৰ সুস্মিতা দেৱ। বিয়লি এই যোগদান কাৰ্যসূচী সমাপন হয়। ছোনিয়া গান্ধীলৈ দুই পৃষ্ঠাজোৰা পত্ৰ প্ৰেৰণেৰে কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে ৰিপুণ বৰাই। ছোনিয়া গান্ধীলৈ ৰিপুণ বৰাই প্ৰেৰণ কৰিলে এই পদত্যাগ পত্ৰ, য'ত তেওঁ বহুকেইটা অভিযোগো উত্থাপন কৰিছে। পদত্যাগ পত্ৰত ৰিপুণ বৰাৰ কংগ্ৰেছৰ বিৰুদ্ধে বহুকেইটা বিস্ফোৰক অভিযোগ। তৃণমূল কংগ্ৰেছত যোগদান কৰে ৰিপুণ বৰাই আৰু তেওঁ কৈছে যে দলীয় একাংশ নেতাৰ খাম খেয়ালি মনোভাৱ আৰু বিজেপিৰ সৈতে গোপন বুজাবুজিৰ বাবেই তেওঁ কংগ্ৰেছ দল ত্যাগ কৰিবলৈ বাধ্য হ'ল। চাওক, মই কংগ্ৰেছ দলৰ ভিতৰুৱা কথাৰ ওপৰত কমেণ্ট দিব খোজা নাই, কিন্তু এইটো কথা ঠিক যে যোৱাবাৰ ৰাজ্যসভা নিৰ্বাচনত কংগ্ৰেছৰ বিধায়কবিলাকে ৰিপুণ বৰাক ঘূৰুৱাইছিলে, সেইটো সত্য কথা। বাতৰি চলি থাকিব, কিন্তু এইখিনিতে সময় চমু বাণিজ্যিক বিৰতিৰ। আপুনি চাই আছে চিটি 18। বিশ্বনাথৰ টকৌবাৰীত ভয়ংকৰ দুৰ্ঘটনা। পথৰ দাঁতিত বাগৰি পৰিল যাত্ৰীবাহী বাহন। 20 জনীয়া এটা হুঁচৰি দলৰ বাহন দুৰ্ঘটনাত পতিত হয়, য'ত 3গৰাকী যুৱতীসহ নিহত হয় 5 জন। বিশ্বনাথৰ টকৌবাৰীত ভয়ংকৰ দুৰ্ঘটনা। পথৰ দাঁতিত বাগৰি পৰিল যাত্ৰীবাহী বাহন। দুর্ঘটনাগ্রস্ত হল 20 জনীয়া এটা হুঁচৰি দল কঢ়িয়াই নিয়া বাহন। 3গৰাকী যুৱতীসহ নিহত 5 জন, আহত হল কেইবাজনো। বিহুর বতৰত গভীর শোকৰ ছাপ পৰিছে সমগ্র অঞ্চলটোত। বিশ্বনাথ জিলাৰ টকৌবাৰীৰ ৰঙাজানত নিশা সংঘটিত হয় এই দুৰ্ঘটনাটো। এখন বলেৰো পিকআপ ভানত হুঁচৰি গাবলৈ গৈছিল টকৌবাৰীৰ উত্তৰ কাৰ্বিল আৰু পুৰণি গেজাৰ গাঁৱৰ প্ৰায় 20 জনীয়া এটা হুঁচৰি দল। মদ্যপান কৰি গাড়ী চলাইছিল হুঁচৰি দলটো কঢ়িয়াই নিয়া বাহনখনৰ চালকজনে। হুঁচৰি দলটোৰ কেইবাজনেও বাৰে বাৰে চালকজনক সকিয়াইছিল লাহে লাহে চলাবলৈ, কিন্তু তীব্ৰ বেগত আগবাঢ়িছিল বাহনখন আৰু ৰঙাজানত এটা কেঁকুৰি পাৰ হ'বলৈ লওঁতেই নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত বাগৰি পৰিল বাহনখন। এই শোকাবহ দুৰ্ঘটনাটোত নিহত হ'ল বুদ্ধিমতী বড়ো, বৰ্ণালী বড়ো আৰু ৰাধিকা দৈমাৰী নামৰ 3গৰাকী যুৱতী। সঞ্জয় বসুমতাৰী আৰু কলিমন বসুমতাৰী নামৰ আন 2জন যুৱকো নিহত হয়।
আনহাতে আহত হয় আন পাঁচজন। টার্নিংত গাড়িটো ঘূৰাব নোৱাৰিলে সেইকাৰণে মানে তাতে গিয়ে পৰিলোঁ আৰু। কিমানমান আছিল তোমাৰ? 35 জনমান আছিলোঁ। ঘূৰাপান খাইছিলে? খাইছিলে। গাড়িটো বেলেগে চলাম কৈ খুজিছিলে মানে নিদিলে, ময়ে চলাম দে কৈ পেলাই ভাত পানী খাই আহোঁতেও এক্সিডেণ্ট হ'বলগীয়া আছিলে, গাড়ীটো পাল্টিবলগীয়া হৈছিল। মেইন ৰোডত ওলাই পেলাই বহুত স্পীডত আহি গ'ল, এইটো টার্নিংত কাটিব নোৱাৰিলে 160 এনেকৈ উঠাই দিছে। উঠাই পেলাই হেণ্ডেলটো ষ্টাৰিং কাটিব নোৱাৰিলে পাল্টি মাৰি দিলে পথাৰত। পথাৰত 5টামান স্পটেড হয়, বাকীখিনি আহত মানে হৈ যায় ঘাইল হৈ। তাৰপিছত কি সকল ঘাইল হৈছে মানে বেছিভাগে বেছি ইঞ্জৰি হৈছে এটা মানুহ আমি। আনহাতে ঘটনা সংঘটিত কৰি পলায়ন কৰে বাহনখনৰ চালকজনে। হতাহতসকলৰ আটাইৰে ঘৰ উত্তৰ কাৰিবিল আৰু পুৰণি কেজাৰত। ইতিমধ্যে বিশ্বনাথ জিলাৰ উপায়ুক্ত আৰু এছপিক নিৰ্দেশ দিছোঁ যে আহতসকলক যাতে সম্পূৰ্ণ চিকিৎসা দিয়া হয় আৰু নিহতসকলৰ পৰিয়াললৈ মই গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ। বিহুৰ আনন্দ উৎসাহৰ মাজতে টকৌমাৰীৰ ৰঙাজানত সংঘটিত এই শোকাবহ দুৰ্ঘটনাটোৱে গভীৰ শোকৰ ছাঁ পেলাইছে অঞ্চলটোত। গহপুৰৰ পৰা পলাশ ফুকন, News18 অসম নৰ্থ ইষ্ট। ইফালে দুৰ্ঘটনাৰ পাছৰে পৰা শোকস্তব্ধ হৈ আছে গহপুৰ। ঘৰলৈ অনা হৈছে নিহত লোকসকলৰ মৃতদেহ। গহপুৰৰ টকৌবাৰী ৰঙাজানত নিশা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল। হুঁচৰি গাবলৈ যোৱা গাড়ী দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হৈছে 5 যুৱক যুৱতীৰ আৰু তাৰ পাছতেই শোকাকুল পৰিৱেশে বিৰাজ কৰি আছে সমগ্ৰ গহপুৰ অঞ্চলত। ইতিমধ্যে নিহত লোকসকলৰ মৃতদেহ ঘৰলৈ অনা হৈছে। এই দুৰ্ভাগ্যজনক ঘটনাৰ পাছত সকলোৰে চকুত এতিয়া কেৱল চকুলো। বিহু মাৰিবলৈ গৈছিল যুৱক যুৱতীসকল আৰু উভতনি যাত্ৰাত এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হয়। এই দুৰ্ঘটনাত 5 যুৱক যুৱতীয়ে কৰুণ মৃত্যু সাৱটি লৈছে আৰু তাৰ পাছত চিতাৰ জুই জ্বলি উঠিছে। এয়া এনেধৰণে নিহতসকলৰ মৃতদেহসমূহ বাসগৃহলৈ অনাৰ পাছত এক শোকাকুল পৰিৱেশে বিৰাজ কৰে সমগ্ৰ অঞ্চলজুৰি। গহপুৰৰ টকৌবাৰী ৰঙাজানত নিশাৰ ভাগত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয়। হুঁচৰি গাবলৈ যোৱা গাড়ীত দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হ'ল 5 যুৱক যুৱতীৰ। অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা। বিহুৰ বতৰত যেতিয়া যি সময়ত সকলো আনন্দত মতলীয়া হৈ আছিল, আনন্দৰে তেওঁলোকে বিহু মাৰিবলৈ গৈছিল, কিন্তু উভতনি যাত্ৰাত এই দুৰ্ভাগ্যজনক ঘটনাটো সংঘটিত হ'ল। অভিযোগো শুনিবলৈ পোৱা গৈছে, যিজন চালকে গাড়ীখন চলাইছিল তেওঁ সুৰাপান কৰি আছিল আৰু সুৰাপান কৰি গাড়ী চলোৱাৰ বাবে এই পথ দুৰ্ঘটনাটো সংঘটিত হোৱা বুলি বিভিন্নজনে এতিয়া মন্তব্য প্ৰকাশ কৰিছে। এবাৰ আলফা স্বাধীনলৈ ৰাজনৈতিক নেতা। তিনিচুকীয়া জিলা কংগ্ৰেছৰ উপসভাপতি জনাৰ্দন গগৈৰ আলফা স্বাধীনত যোগদান। ফেচবুক পোষ্টযোগে নিষিদ্ধ ঘোষিত সংগঠনত যোগদানৰ কথা জনালে একালৰ কংগ্ৰেছ নেতাগৰাকীয়ে। মৰমৰ ৰীমা, বাংকুক ভালদৰে পঢ়ুৱাবা, মাক সময়মতে প্ৰেছাৰ আৰু চুগাৰৰ দৰৱ খাবলৈ দিবা, পত্নী ৰীমালৈ এনেদৰে ফেচবুক পোষ্ট লিখি আলফা স্বাধীনত যোগ দিবলৈ ঘৰ এৰিলে তিনিচুকীয়া জিলা কংগ্ৰেছৰ উপসভাপতি জনাৰ্দন গগৈ। আলফা স্বাধীনত কংগ্ৰেছ নেতাৰ যোগদানৰ খবৰত উত্তাল উজনি অসম। বিজেপি চৰকাৰৰ জনবিৰোধী নীতিৰ বাবে এইদৰে জাকে জাকে তেজাল অসমীয়া ডেকাই আলফা স্বাধীনত যোগ দিয়া বুলি অভিযোগ আনিলে একালৰ প্ৰতিপত্তিশালী কংগ্ৰেছ নেতা ৰাজু চাহুৱে। বিজেপি চৰকাৰৰ যি মানে মিথ্যাচাৰ, মই ভাবিছোঁ যে সেই মিথ্যাচাৰৰ বাবে এনেধৰণৰ ঘটনাবিলাক ঘটিবলৈ লৈছে। গতিকে যিদৰে বিজেপি চৰকাৰে চাকৰি দিম, কিবা দিম, ইটো দিম, সিটো দিম, এইখিনি কথা যিবিলাকে যিদৰে তেখেতসকলে কৈছিলে, কিন্তু ফুটুকাৰ ফেনত পৰিণত হৈছে আৰু হতাশগ্ৰস্ত হৈ হয়তো তেনেধৰণৰ কিছু লৰা হয়তো যাবও পাৰে। ঘৰত কণমানি পুত্ৰ বাং, সন্তান সম্ভৱা পত্নী ৰীমা আৰু ৰোগীয়া মাতৃ, তিনিওৰে লগত অচিৰে ধৰালৈ আহিব লগা সন্তানৰ মুখ এৰি কিয় হাবিলৈ গ'ল কংগ্ৰেছ নেতা জনাৰ্দন গগৈ?
বর্তমান রাজ্যের বহুজনের মনত উদয় হওয়া এই প্রশ্নের উত্তর জনার্দন গগৈ দিয়ার চেষ্টা করেছে পত্নী উদ্দেশ্যে লিখা ফেসবুক পোস্টত। শাসকীয় দলের খিলঞ্জিয়া বিরোধী নীতির সংসদীয় রাজনীতির প্রতিও বিরাগ উপজার কথা ফেসবুক পোস্টত স্বীকার করে গেল জনার্দন গগৈ। বর্তমান যুদ্ধবিরতিত থাকা আলফা স্বাধীনলে শেহতীয়াক ফুট বইছে 236 ডেকা গাভরু। কেবাগৰাকীও রাষ্ট্র পর্যায়ের খেলোয়ার সংগঠনটি যোগ দিছে খোদ মহানগরীর কেবাগৰাকীও যুবক যুবতী। সেই তালিকাত সংযোজিত হল কংগ্রেস নেতা জনার্দন গগৈ নাম। তিনিচুকীয়াৰ পৰা উপাসনা গোস্বামীৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট। রাজ্যের বিভিন্ন প্রান্তত অব্যাহত আছে বিধ্বংসী ধুমুহার তাণ্ডব। ধুমুহার বাবে বিস্তর ক্ষয়ক্ষতি হয়েছে বহু অনুষ্ঠানের বা বিভিন্ন অনুষ্ঠানের। বহু অঞ্চলের বিহু অনুষ্ঠান বাতিল করবলগিয়া হয়েছে। শনিবারে তামারহাট, গোসাইগাঁওকে ধরে উজনি নামনির বিভিন্ন প্রান্তত ধুমুহাই সংহারী রূপ ধারণ করে। শনিবারে নিশা অহা এজাক ধুমুহাত তামারহাট আর গোসাইগাঁওত বিধ্বংসী ধুমুহা আর শিলাবৃষ্টিপাতের ফলত বিস্তর ক্ষয়ক্ষতি হয়। তামারহাট অঞ্চলের শতাধিক পরিয়ালের ঘরবাড়ি ধুমুহাত বিস্তর ক্ষতির সম্মুখীন হয়। ধুবুরী জেলার তামারহাট থানার অন্তর্গত তামারহাট, বাসন্তীপুর, ডিংডিঙা, কামানডাঙ্গা, তালুয়া আদি অঞ্চলত শনিবারে নিশা হওয়া বিধ্বংসী ধুমুহা আর শিলাবৃষ্টিপাতের ফলত বিস্তর ক্ষয়ক্ষতি হয়। তামারহাট অঞ্চলের শতাধিক পরিয়ালের ঘরবাড়ি ধুমুহাত ক্ষতির সম্মুখীন হয়। বহু পরিয়ালের একমাত্র ঘরখনও ধুমুহা বতাহে বিস্তর ক্ষয়ক্ষতি করে। সহস্রাধিক গছ গছনি ধুমুহাত উভালি পড়ে। বিভিন্ন ঠাইত বিদ্যুতের খুঁটা উভালি পড়াত বর্তমানে বিদ্যুৎ সেবা ব্যাহত হয়ে আছে তামারহাট অঞ্চলত। আনহাতে গোসাইগাঁওর মরনৈ চাহবাগানত বিধ্বংসী ধুমুহাত বিস্তর ক্ষয়ক্ষতি হয়। মরনৈ চাহবাগানের কিরণ লাকড়া, ইলজিয়াস মারান্দি, রুয়েল হেমব্রম, জিব্রিয়াস গুড়িয়া, সুগ্রত চাংমা, বেঞ্জামিন টুডু আদিকে ধরে প্রায় অর্ধশতাধিক শ্রমিক পরিয়ালের গৃহ ধুমুহাত তছনছ হয়ে পড়ে। পরিয়ালসমূহ এতিয়া হাহাকার অবস্থায় বিরাজ করে আছে আর পরিয়ালসমূহ থাকা গৃহ ধুমুহাত বিস্তর ক্ষয়ক্ষতি হওয়ার ফলত এতিয়া থাকিবলে ঠাই নোহা হয়েছে। আর বাতৰিত পুনৰ সময় হৈছে চবু বাণিজ্যিক বিৰতিৰ।